মন্ত্ৰাণং মাতৃকা দেৱী শব্দানাং জ্ঞানৰূপিণী জ্ঞানানাং চিন্ময়াতীতাং শূন্যনাং শূন্যনাশিনী
মহাগৌরী সিদ্ধিদাত্রী কালরাত্রী নবদুর্গা রূপে প্রকাশিতা হে মা পঞ্চতীর্থৰ জলে মাতৃ কৰাইলন্তস্থান যিৰূপে নিয়ম আছে পূৰ্বৰ বিধান জ্যোতি যায় মালতী কৰবী শেৱালী সুগন্ধি খৰিকা যায় গোসানী সুগন্ধি খৰিকা যায় অঞ্জলি অঞ্জলি যাচো পুষ্পাঞ্জলি দুৰ্গা মাৰ চৰণৰ তলে আই গোসানী দুৰ্গা মাৰ চৰণৰ তলে মা মোৰ বোলা দুৰ্গা বাণী মা মোৰ চিন্তা হবে প্ৰাণী কমল চৰণ দুখানি হে আৰতি ভগৱতী সন্ধ্যা কৰোঁ স্তুতি জগত জননী মাতাক কৰিছোঁ আৰতি হে আৰতি ভগৱতী ও রাম রঘুমণি অহে পুজিলা ভবানী একশত হস্তগুত নীল পদ্ম আনি ৰাম ৰঘুমণি ও ৰাম ৰঘুমণি অহে পুজিলা ভবানী একশত অষ্টগুত নীল পদ্ম আনি ৰাম ৰঘুমণি ও ৰাম ৰঘুমণি অহে পুজিলা ভবানী একশত অষ্টগুত নীল পদ্ম আনি ৰাম ৰঘুমণি অকাল বোধন পাতিবাৰ ব্ৰহ্মাইনী দেখিলা ৰাৱণ বধৰ হেতু পূজাই আৰম্ভিলা ৰাম ৰঘুমণি অহে পুজিলা ভবানী একশত হস্তগুত নীল পদ্ম
আৰু পুষ্প পূজিলা পাৰ্বতী মহা আনন্দৰে ৰামে পূজিলা হামতি ৰাম ৰঘুমণি অহে পূজিলা ভৱানী অষ্টগুত নীল পদ্ময়ানী ৰাম ৰঘুমণি ষষ্ঠী তিথিত ৰামে পূজিলা ভকৰি অ দেৱগণে তাল ধৰে নাচে বিদ্যা ধৰি অ ষষ্ঠী তিথিত ৰামে পূজিলা শংকৰী অ দেৱগণে তাল ধৰে নাচে বিদ্যা সপ্তমী তিথিত ৰামে দুৰ্গাক পূজিলা অ ৰাৱণ নিধন হৈছে বুলি আনন্দ মিলিলা অ ষষ্ঠী তিথিত ৰামে পূজিলা শংকৰী অ দেৱগণে তাল ধৰে নাচে বিদ্যা ৰাম অষ্টমীত মহাপূজ্য নীল পদ্ম দিবু অ সেই পুষ্প দিয়া ৰামে ভৱানী পূজিব অ ষষ্ঠী তিথিত ৰামে পূজিলা শংকৰী অ দেৱগণে তাল ধৰে নাচে বিদ্যা ৰাম এক গোটা নীল পদ্ম বিচাৰি নাপাইলা অ পদ্ম নিছে ভৱানীয়ে ৰামে বুজি পাইলা অ ষষ্ঠী তিথিত ৰামে পূজিলা শংকৰী অ দেৱগণে তাল ধৰে নাচে বিদ্যা ধৰি কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি ৰামৰ স্তুতিত দুৰ্গা মা নতৰিলা এক চকু দিব মনে প্ৰতিজ্ঞা কৰিলা কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি সংকল্প কৰিয়া ৰামে দেৱী পূজিবাৰে হৰ তুলি লৈলা ৰামে চকু দিবৰ মনে কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি হেন কালে দুৰ্গা মাৱে আহি দেখা দিলা সেই পুষ্প হন্তে ৰামে ভৱানী পূজিলা কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি দশমী তিথিটো ৰামে ভৱানী পূজিলা ভালুক বান্দৰ হবে নাচিব লাগিলা কৃপা কৰা নাৰায়ণী ত্ৰিশূলধাৰিণী পুষ্প খুজি ৰামে পুনৰ কৰিলন্ত স্তুতি গোপীগণ নাচে পূজাৰ স্থলীতে ৰাৱণ নিধন হৈছে বালিৰ ৰণতে গোপীগণ নাচে পূজাৰ স্থলীতে ৰাৱণ নিধন হৈছে বালিৰ ৰণতে দুৰ্গা পূজি ৰঘুমণি পাইলা মহাফল তিলোক বিজয়ী বীৰ ৰাৱণ বধিবাৰ গোপীগণ নাচে পূজাৰ স্থলীতে ৰাৱণ নিধন হৈছে বালিৰ ৰণতে হেন দেৱীৰ পাৱে আমি পখিলো শৰণ আমাক নেৰিবা মাতি জীৱনে মৰণ গোপীগণ নাচে পূজাৰ স্থলীতে ৰাৱণ নিধন হৈছে বালিৰ ৰণতে গোপীগণ নাচে পূজাৰ স্থলীতে ৰাৱণ নিধন হৈছে
এনেকৈ ধৰিব তেতিয়া উলিৰ মাতটো ভাল হয় আৰু সদায় ইয়াত লগাই দিব নে আই বেয়া নাপাব মই কৈছোঁ আৰু উলি জুলুকা দিওঁতে গোসানী নামত সদায় ওপৰৰ পৰা তললৈ উলি জুলুকা আহিব লাগে ওপৰলৈ উঠি যাব নালাগে আমি জনাত গোসানী নামত হাত চাপৰি নবজোৱাকৈ ভক্তিভাৱত গালেহে বেছি ভাল লাগে চাব আপোনালোকে অৱশ্যে ঠাই বিশেষত কিছুমান নিয়ম থাকে সেইখিনি আমি ক'বলৈ নাযাওঁ কিন্তু তেনেকৈ কৰিলে ভক্তিভাৱ প্ৰকাশ পায় গোসানীৰ ওচৰত গোৱা ভাৱ এটা মনলৈ আহে ধন্যবাদ সাধিকে শৰণ্য ত্ৰম্বকে গৌৰী নাৰায়ণী নমস্তুতে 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 নমস্তুতে
থাপিলা মাহে দেখো হে দুৰ্গা ৰূপ আউৰ পদমহী হতকী মাহে দেখো হে দুৰ্গা ৰূপ মাহে দশ হস্তে দেৱী মাহে দেখো হে দুৰ্গা ৰূপ মাহে দশয়স্ৰ ধৰি মাহে দেখো হে দুৰ্গা ৰূপ অসুৰ কৰিলা হতকী মাহে দেখো হে দুৰ্গা ৰূপ জয় মা দুৰ্গা জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱৰ ঘৰিণী দুৰ্গা গণেশ জননী জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱৰ ঘৰিণী দুৰ্গা গণেশৰ জননী শৰৎকালে শুক্ল পক্ষে আহিনৰ মাহতে শিৱৰ আজ্ঞালৈ দেৱী আহিলে দোলাতে জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱৰ ঘৰিণী দুৰ্গা গণেশৰ জননী ষষ্ঠীৰ দিনা ৰৈলা দেৱী বিল্বৰ তলতে বেদ মন্ত্ৰে আনি থলে নৱপত্ৰিকাতে জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱৰ ঘৰিণী দুৰ্গা গণেশৰ জননী সপ্তমী অষ্টমী ৰৈলা আনন্দে উল্লাসে নৱমী তিথিৰ দিনা নপঠালে মাৱে জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱৰ ঘৰিণী দুৰ্গা গণেশৰ জননী দশমী তিথিত দেৱী কৰিলে গমন বিদায় দিয়া ভক্ত হব দুখতে মগন জয় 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 দুৰ্গা জয় নাৰায়ণী শিৱ
নামখিনি যেতিয়া গাম উজাই আহিলে আইৰে হাতটাপনি বসন্ত বা বলায় বনৰ বন পশু পক্ষী সবে মাথা ধুৱাই সাগৰেও জল যোগায় সেইখিনি হৈছে আইহৰ নাম সেই নামখিনিত আই মোৰ বুলি লগালে বেছি সুন্দৰ হয় আৰু আমাৰ মা ভগৱতী গোসানীৰ নামখিনি দুৰ্গা গোসানীৰ নামখিনিত সাধাৰণতে মা মোৰ বা মা হে এনেকুৱা জাতবিলাক লগালে বেছি ভাল লাগে মই আপোনালোকক ভুল হৈছে বুলি কোৱা নাই কিন্তু কথাখিনি মই কৈছোঁ আৰু নামৰ ক্ৰম অনুসাৰি সজালে নামখিনি বেছি শুৱলা হৈ আহে সেইখিনিহে কৈছোঁ এনেই আপোনালোকৰ নাম ভাল হৈছে মোৰ শুভকামনা থাকিল নমস্কাৰ ভাল লাগিছে নামখিনি শুনি অনুশীলন ৰাখিব ভৱিষ্যতে আৰু ভাল হ'ব মাতত জোৰ আছে গাব পাৰিব ধন্যবাদ सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः आरती भगवती সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে আৰতি ভগৱতী সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে আহিনে শাৰদা দেৱী দুৰ্গা ভগৱতী কাৰ্তিক মাহে কালী মাতৃ ৰাখে ৰাধা ৰাণী আৰতি ভগৱতী সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে জয় জয় দুৰ্গা দেৱী জগত জননী ত্ৰিজগতৰ মাতা দেৱী ত্ৰৈলোক ঈশ্বৰী আৰতি ভগৱতী সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে সত্য যুগে দুৰ্গা দেৱীক পূজে দেৱগণে দেৱতাৰ সংকল্প আছিল শত্ৰু বিনাশনে আৰতি ভগৱতী সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে আহে লক্ষ্মী সৰস্বতী কাৰ্তিক গণপতি মধ্যে দুৰ্গা দশ ভুজা অসুৰ ঘাতিনী আৰতি ভগৱতী সৰ্বমঙ্গল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে আহা মাত
মাতৃ মহামায়া দেৱীৰ মন্দিৰে ভক্তি ভাৱে পূজা দিব তোমাৰ চৰণে আৰতি ভগৱতী সৰ্বমংগল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে পৃথিৱীতে নৰগণে কৰে তোমাৰ পূজা নিজ গুণে তুষ্ট হৈবা দেৱী দশ ভুজা আৰতি ভগৱতী সৰ্বমংগল কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ কৰে ধন্য ধন্য দুৰ্গাৰ নামে দুখ দূৰ